ৰাতিপুৱাৰ লুকটো কিমান পাগলী পাগলী দেখি আছে নহয়নে? চৰাই মাত শুনিছেনে বাৰু? আৰু এইফালে ভিতৰৰ পৰা আহিছে কুকাৰৰ চিটিৰ মাত। গুড মৰ্ণিং এভৰিৱান, এতিয়া সময় হৈছে ৰাতিপুৱাৰ 5:30 বাজিছে। গোটেই ৰাতিটো টোপনি নহ'ল বুলি ক'লেও ভুল নহ'ব, আধা ঘণ্টামান শুলো চাগে। একচুৱেলি কথাটো এনেকুৱা, মা নাছিলে, মই ঘৰত এইকেইটা দিন অকলে আছিলোঁ, মা আছিলে আমাৰ গাঁৱৰ ঘৰত। আজি ৰাতিৰ ট্ৰেইনত মা আহি পালে, ৰাতিপুৱা আহি পালে। মা এতিয়া গা ধুবলৈ গৈছে, কুকাৰৰ চিটি শুনিছে চাগে। মই মাৰ কাৰণে ব্ৰেকফাষ্ট ৰেডি কৰি আছোঁ। চ' ৰাতিপুৱা এয়া 5:30 বাজিছে, আটা এতিয়া মাৰিলোঁ লুচিৰ কাৰণে, মাৰ লুচি ফেভৰেট, সেইকাৰণে মই লুচিয়ে বনোৱাৰ ডিচিজন ল'লোঁ যে এমাহ ডেৰমাহৰ পাছত মা যিহেতু ঘৰলৈ আহিছে আৰু এমাহ ডেৰমাহ পিছত মাক লগ পাম, চ' মাৰ ফেভৰেট কিবা এটা বনাওঁ আৰু লগত বনাম চলে, সেয়া আপোনালোকক মই দেখুৱাম। মোৰ এই ভিডিঅ'টো আপোনালোকক শেষলৈকে চোৱাৰ বাবে আপোনাক সকলোকে অনুৰোধ জনালোঁ, চাওকচোন কিমাননো কি কৰিব পাৰোঁ মাক ইম্প্ৰেছ কৰিবলৈ। মোৰ কাবেলি বুট বইল হৈ গ'ল, গেছটো মায়ে অফ কৰি দিলে, আৰু এইফালে আছে লুচিৰ কাৰণে আটা মাৰি থৈছোঁ, আৰু এইফালে এতিয়া লুচিখিনি লাড্ডু বনাই ধুনীয়াকৈ সৰু সৰুকৈ লুচি ভাজিম। চ' আপোনালোকে চাই থাকক। হৈ গ'ল মোৰ টিকলো টিকলো অকণমানি অকণমানি লুচি। কাবেলি বুটখিনি পাৰফেক্টলি কুক হৈছে, ইয়াত মই আলুও দিছোঁ যিহেতু মায়ে আলু খাই ভাল পায়। আমাৰ ঘৰত আমি এনেকৈ জগতকৈ তেল ৰাখোঁ, খোৱা তেল, কুকিং অইল, আৰু ইয়াৰ ভিতৰত আছে এখন এনেকুৱা স্পুন। এই স্পুনখনেদি আমি জোখমতে, যাৰ যেনেকুৱা জোখ হয়, কোনোবাই যদি বেছি তেল দি পেলাই ভাজিব বিচাৰে কিবা বনাব বিচাৰে কৰিব পাৰে। আৰু মই সাধাৰণতে যেতিয়া কুকিং কৰোঁ তেতিয়া মই কম পৰিমাণৰ তেল ব্যৱহাৰ কৰোঁ, তো মোৰ কাৰণে খুবেই বেছি ভাল হয় এইখন দি তেল দিব কাৰণে। কেৰাহী মোৰ গৰম হৈ গৈছে, মই ইয়াত দিওঁ তেল। এয়া হৈছে মোৰ মছলা, একেবাৰে চিম্পল, জাষ্ট ইয়াতে মই আদা নহৰু লৈছোঁ। এইখিনি মই গ্ৰাইণ্ডাৰত দিয়া নাই যিহেতু খানাৰ কোৱাণ্টিটিও বহুত কম, সেইকাৰণে মছলাৰ কোৱাণ্টিটিও বহুত কম ৰাখিছোঁ। আৰু ব্ৰেকফাষ্টৰ সময় মই বহুত বেছি হেভি কিবা মছলা বিচৰা নাই, ইয়াত জাষ্ট আদা নহৰু আছে, এইখিনি মই গ্ৰাইণ্ডাৰত দিয়া নাই, পটাত পিচি লৈছোঁ যিহেতু কোৱাণ্টিটিটো একেবাৰে কম। আৰু এয়া মই জলকীয়া কাটি লৈছোঁ, আৰু এইফালে আছে পিঁয়াজ। ইয়াক মই এতিয়া অকণমান টেষ্টটো বেটাৰ হোৱাৰ কাৰণে দিওঁ হাফ টেবুল স্পুন জিৰা, হাফ টেবুল স্পুন ধনিয়া পাউডাৰ, আৰু হালধিটো মই এতিয়া তেলতে দি দিম। আপোনালোকে এনেকৈ দিয়েনে বাৰু মোক জনাবচোন, মই কিন্তু তেলতে দি পেলাই ভাল পাওঁ। এইবাৰ দিম মই ইয়াত আদা নহৰুখিনি, তাৰ লগতে জলকীয়াখিনি দি দিছোঁ। ৰাতিপুৱাৰ লুকটো কিমান পাগলী পাগলী দেখি আছে নহয়নে? মা অহাৰ আগতেই মই ফ্ৰেছ হৈছিলোঁ, চ' এতিয়া বাছ বনোৱাত লাগি আছোঁ। মই যেতিয়া কাবেলি বুটখিনি বইল কৰিছিলোঁ সেইটো ক্লিপ মোৰ লোৱা নহ'ল,
তেতিয়াই মই অকণমান নিমখ দিছিলোঁ, অকণমান মই টেষ্ট কৰি চাম, যদি নিমখ লাগে দি দিম, আৰু ৰং অনুযায়ী যদি দৰকাৰ হয় হালধি আৰু অকণমান মই দি দিম। আপোনালোকে চাই থাকিব মোৰ ভিডিঅ'টো। এতিয়া মই দিম অকণমান কেটচআপ, অকণমান টেঙি এটা টেষ্ট আহিবৰ কাৰণে দিম। এয়া হৈ গ'ল মোৰ ব্ৰেকফাষ্ট ৰেডি, এয়া পুৰি, ছোলে আৰু একাপ, দেখিছেনে বাৰু, ৰঙা চাহ, আদা জালুক দিয়া একাপ ৰঙা চাহ। এতিয়া মাক গৈ পেলাই ব্ৰেকফাষ্টটো দি আহোঁ। ৰ'ব, চামুচখন পাহৰিছিলোঁ নহয়, ৰ'ব দেই। এইফালে মোৰ ব্ৰেকফাষ্ট ৰেডি হ'ল আৰু এইফালে মাৰ পূজাও হৈ গ'ল। ৰাতিপুৱাই মায়ে পূজা নকৰাকৈ কেতিয়াও ব্ৰেকফাষ্ট নকৰে। মায়ে এতিয়া ব্ৰেকফাষ্ট কৰিব লৈছে। কথাটো এনেকুৱা, মায়ে ৰাতিপুৱা কেতিয়াও পূজা নকৰাকৈ কোনো দিনে আজিলৈকে মই দেখা নাই যে মায়ে ব্ৰেকফাষ্ট কৰিছে। ইভেন মায়ে চাহো নাখায়। বহুত জোৰ কৰাৰ পিছত কেতিয়াবা যদি গা বেয়া থাকে বা কিবা হয় তেনেকুৱাত বহুত জোৰ কৰাত মায়ে তেতিয়া গৰম পানী এগিলাচ খায়, নহ'লে একোৱে নাখায়। মোৰ এইফালে ব্ৰেকফাষ্ট হয় মানে মাৰ এইফালে পূজা কৰি ৰেডি। মই এতিয়া বাহিৰত অকণমান বহিছোঁ, মই এতিয়া ব্ৰেকফাষ্ট নকৰোঁ, ভোক নাই, অকণমান দেৰিকৈ ব্ৰেকফাষ্ট কৰিম। চ' আজিৰ ব্লগটো মোৰ ইমানেই আছিলে। মা আহিলে বহুত দিন পাছত ঘৰলৈ উভতি, যিহেতু গম পায় আপোনালোকে আন্তঃজিলা ভ্ৰমণ সকলো বন্ধ আছিলে, কিন্তু লাকিলি এখন ট্ৰেইন চলি আছে ডিব্ৰুগড় টু গুৱাহাটী। চ' সেইখন ট্ৰেইনত কালি হঠাৎ দেখিলোঁ যে ছিট আছে এভেইলেবল, লগালগ টিকেট কৰিলোঁ। বেছি আৰু ভাবি চিন্তি থকা নাই, কাৰণ ক'ব নোৱাৰি ছাডেনলি যদি ট্ৰেইনো বন্ধ কৰি দিয়ে মা আৰু বহুত দিনলৈকে ফচি যাব। চ' সেইকাৰণে কালি ৰাতি ট্ৰেইনত মা আহি পালেহি, ৰাতিপুৱাৰপৰা আহি পালেহি। চ' এতিয়া মায়ে ব্ৰেকফাষ্ট কৰিব, তাৰপিছত মায়ে ৰেষ্ট ল'ব। চ' ভিডিঅ'টো ইমানেই আছিলে, আপোনালোকৰ সৈতে মোৰ সৰু সৰু কিছুমান মমেণ্ট শ্বেয়াৰ কৰিব বিচাৰিছিলোঁ, চ' সেইটো শ্বেয়াৰ কৰিলোঁ। আপোনালোকে জনাব আপোনালোকৰো এনেকুৱা কেতিয়াবা হৈছেনে, ঘৰৰ কোনোবা সোনকালে ৰাতিপুৱা জল্দি আহি পাইছে, আপুনিও উঠি এনেকৈ ব্ৰেকফাষ্ট প্ৰিপেৰেশ্যন কৰিছে, এটচেট্ৰা এটচেট্ৰা। চ' কেনেকুৱা অনুভৱ নিশ্চয়কৈ জনাব। মই ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, বাই বাই।